Hello students, this is Pranjal Sir, Director of Daswani. আজি আমি JEE মেইনছৰ ফাৰ্ষ্ট এটেম্পটৰ যি কেইখনমান পেণ্ডিং কুৱেশ্যন মোৰ ৰৈ গৈছিলে তো তাৰ আজি 31 জানুৱাৰী মৰ্ণিং শ্বিফ্টত যিখন JEE মেইনছ হৈছিলে তাৰ ফিজিক্সৰ যিখিনি কুৱেশ্যনছ আছিলে সেই কুৱেশ্যনছখিনি মই ছল্ভ কৰি দিব ওলাইছোঁ ঠিক আছে ফাৰ্ষ্ট কুৱেশ্যন তোমালোকে চোৱা কি দিছে দ্য মেক্সিমাম পটেনচিয়েল এনাৰ্জি অফ এ ব্লক এক্সিকিউটিং চিম্পল হাৰ্মনিক মোশ্যন ইজ 25 joule. A is amplitude of oscillations. At A by 2, the kinetic energy of the block is. So, it is the total energy in SSM. So, we E equal to half m omega square A square. ঠিক আছে তো সেইখিনি ভ্যালু আমাক কিমান দি দিছে 25 জুল দি দিছে আকৌ এতিয়া at A by 2 কৈছে না তেতিয়া পটেনশিয়াল এনাৰ্জি কিমান হ'ব হাফ m omega square x square ঠিক আছে এটো হ'ব তেনে ক্ষেত্ৰত এতিয়া যদি চাওঁ xৰ জাগাত মই A by 2 বহালো বহাই পেলাই মই পটেনশিয়াল এনাৰ্জি এক্সপ্ৰেছনটো উলিয়াই ললো তো এটা কাইনেটিক এনাৰ্জি প্লাস পটেনশিয়াল এনাৰ্জি ইকুৱেল টু টোটাল এনাৰ্জি কাইনেটিক এনাৰ্জি এক্সপ্ৰেছন যেটো আছে কাইনেটিক এনাৰ্জি এক্সপ্ৰেছনটো আমি কাইনেটিক এনাৰ্জি হাফ m omega square A square 1 minus 1 by 4 হৈ আছে ঠিক আছে তো সেইমতে লাষ্টত গৈ পেলাই মানে এখিনি উলিয়ালো টোটাল এনাৰ্জিটো দিয়ে দিছে টোটাল এনাৰ্জি পটেনশিয়াল এনাৰ্জিও পাই গৈছো তো ইয়াৰ পৰা পটেনশিয়াল এনাৰ্জি মাইনাস কৰোঁতে আমি কি পালো কাইনেটিক এনাৰ্জি পাই গলো তাৰে কাইনেটিক এনাৰ্জি ভ্যালুখিনি পুট কৰিলো পুট কৰি পেলাই আমাৰ 18.75 আমাৰ কাইনেটিক এনাৰ্জি ওলাই যাব ঠিক আছে তাৰ পিছৰ কোৱেশ্যনটো দিছে the drip velocity of electrons for a conductor connecting in an electrical circuit is Vd ঠিক আছে is কি বুলি কৈছে Vd the conductor in now replaced by another conductor with same material and same length but double the area of cross section the applied voltage remains same the new drip velocity of electrons will be এতিয়া চাবলৈ যাওঁ তুমি চোৱা এতিয়া ড্ৰিপ ভেলোচিটি v ইকুৱেল টু IR আৰু ওহমছ ল ফৰ্মুলা আছে হয়নে আমাক লাগে কি ড্ৰিপ ভেলোচিটিহে লাগে তো ওহমছ ল ফৰ্মুলা IR আছে I rho L by A ঠিক আছে তো বাই ইকুৱেশ্যন কি ক'ব লাগে আমাক এৰিয়াটো ডাবল হৈ গ'ল কাৰেণ্টটো ডাবল I ইকুৱেল টু NEA VD তো VD ইকুৱেল টু কি পাইছোঁ VD ইকুৱেল টু VD প্ৰপৰ্চনেল কি হ'ব I by A ঠিক আছে I by A প্ৰপৰ্চনেল হোৱা মানে যদি I by A হৈ যায়গে তেনেহলে ইয়াতো VD লগত ইয়াত I by তো I যদি twice I হৈছে ইউ twice A হৈছে ফাইনালি গৈ একে থাকিবগে গতিকে ফাইনালি আনসাৰ কিমান থাকিব নিউ ড্ৰিপ ভেলোচিটি সেম এজ দ্যাট অফ দা প্ৰিভিয়াস ওয়ান তাৰ পিছৰ কোৱেশ্যনটো কি আছে চোৱা the initial speed of projectile fired from ground is u at the highest point during its motion the speed of projectile is √3 by 2 u okay the time of flight of the projectile is বুলি দিছে তো এতিয়া projectile উলিয়াবলৈ যাওঁতে at highest pointত কিমান আছে u cos theta equal to √3 u by 2 then theta equal to কিমান আছে 30 degree then t equal to কিমান আছে twice u sin theta by g equal to u by g হৈছে u by g আছে তেনে ক্ষেত্ৰত যদি u by g হৈ আছে তো অপচন কিমান আহিব u by g এটো আহিব ঠিক আছে u by g তাৰ পিছত গৈ আছো নেক্সট কোৱেশ্যনটো the correct relation between gamma equal to cp by cv and temperature t is तर gamma যদি আমি চাওঁ cp by cv dependent on t হৈ আছে তেনে ক্ষেত্ৰত independent of t হোৱা মানে gamma to the power t to the power 0 যদি independent of t তেতিয়া আমাৰ কি হ'বগে আনসাৰ হ'ব তাৰ পিছৰ কোৱেশ্যনটো চোৱা কি দিছে the effect of increase in temperature on the number of electrons in conduction band and resistance of a semiconductor will be ঠিক আছে both NE and resistance increases কোনটো হ'ব চাব দিছে তো চাবলৈ গ'লে in case of semiconductors the numbers of electron in conduction band increases হয়
নাম্বাৰছ অফ ইলেক্ট্ৰন ইনক্ৰিজেছ হয় আৰু সেই সময়ৰ কণ্ডাকশ্যন বেণ্ডত যদি নাম্বাৰছ অফ ইলেক্ট্ৰন ইনক্ৰিজেছ হৈ যায় তেন্তে কণ্ডাকশ্যন বেছি হ'ব। কণ্ডাকশ্যন হোৱা মানে ৰেজিষ্টেঞ্চ অবভিয়াছলি কমি যাব। ৰেজিষ্টেঞ্চ কমি যায়, তেনে ক্ষেত্ৰত তোমাৰ অপশ্যন যিটো 4 আছে, ফ'ৰ্থ অপশ্যনটো আমাৰ কি হ'ব, কাৰেক্ট হ'ব। ঠিক আছে, ডাউট নাই চাগে। তাৰপিছৰ কুৱেশ্যনটোত কৈ আছোঁ, the amplitude of 15 sine 1000 pi t is modulated by 10 sine 4 pi t signal. The amplitude modulated signal contains frequency of, তো এটা চাবলৈ গ'লে কোনটো হ'ব, 500 to 250 498 502 হাৰ্টছ। এতিয়া চোৱা, চুজ দ্য কাৰেক্ট অপশ্যন আমাক সুধিছে। এতিয়া ফ্ৰিকুৱেঞ্চি ক'লো 1000 পাই বাই টুৱাইছ পাই 500 হাৰ্টছ হৈ আছে। ইয়াৰ পৰা নিউ এম ইকুৱেল 4 পাই বাই টুৱাইছ পাই, তাৰপৰা কিমান হ'বগৈ, টুৱাইছ হাৰ্টছ হ'বগৈ। তো আপাৰ বেণ্ড যদি আমি চাওঁ দুইটা প্লাছ কৰিব লাগিব, লৱাৰ বেণ্ড যদি চাওঁ দুইটা মাইনাছ কৰিব লাগিব। তাৰপৰা উলিয়াব লৱাৰ বেণ্ড আমাৰ, তাৰপৰা আমাক উলিয়াব কি দিছে, তোমাৰ মডুলেটেড ছিগনেল কণ্টেইন। তাৰপৰা তোমাৰ এতিয়া চাবলৈ গ'লে আপাৰ বেণ্ড 502 এণ্ড লৱাৰ বেণ্ড 498, দেন 502 এ অপশ্যনো আহি যায়, ডি অপশ্যনো আহি যায়, এফ অপশ্যনো ই অপশ্যনো আহি যায়। তো এ ডি ই তিনিওটা য'ত আছে সেইটোৱে আমাৰ কাৰেক্ট হ'ব। তাৰপিছৰ কুৱেশ্যনটো আছে কি চোৱা, টু পলাৰইড দিছে A and B placed in such way that the path axis of polaroids are perpendicular to each other. Now another polaroid C is placed between A and B, bisecting angle between them. If intensity of unpolarized light is I0, then intensity of transmitted light after passing through polaroid B will be, এতিয়া চোৱা, আফটাৰ A বুলি যেতিয়া আমি চাওঁ I0/2, ঠিক আছে, এণ্ড আফটাৰ C I equal to I0/2 cos square 45 degree equal I0/4. আফটাৰ B যদি আমি চাওঁ I equal to I0 cos square 45 degree, তো সেইটো আমি কিমান পাই আছোঁ, I0/8 হৈ আছে। তো আমাৰ এতিয়া ইয়াত প্ৰথম যিটো ক'লে যে পাৰ্পেণ্ডিকুলাৰ আনাদাৰ পলাৰইড C is placed between A and B বাইছেক্টিং, প্ৰথম A আছিলে, তাৰপিছত C প্লেচ কৰিলে, C প্লেচ কৰাৰ লগে লগে পাছিং পলাৰইড কিমান হ'বগৈ, গৈ পেলাই আফটাৰ B পলাৰইড হ'বগৈ I0/8 হ'বগৈ আমাৰ আনচাৰ। তাৰপিছৰ কুৱেশ্যনটো আছে চোৱা, as shown in the figure, a 70 kg garden roller is pushed with a force of F equal to 200 Newton at an angle of 30 degree with horizontal. The normal reaction on the roller is, এতিয়া চোৱা, নৰ্মেল ৰিয়েকশ্যন যদি চাব দিছে ৰোলাৰৰ, নৰ্মেল ৰিয়েকশ্যন চাবলৈ দিওঁতে তুমি এতিয়া চোৱা, ফ্ৰী বডি ডায়েগ্ৰাম যদি আমি ড্ৰ কৰিলে, তো ইয়াত তুমি চোৱা MGU তলপিনে আছে, ঠিক আছে, আৰু এইপিনেতো এফ কছ, এইপিনেতো ফ্ৰিকশ্যন ফ'ৰ্চ এইপিনে আছে, ৰিয়েকশ্যন ওপৰলৈ আছে, এইফালে এফ কছ 30 এফ চাইন 30 আহিব, ঠিক আছে। যদি সেইটো হৈ থাকিলে আমি যদি চাওঁ নৰ্মেল ৰিয়েকশ্যন ইকুৱেল কিমান হ'ব, MG প্লাছ এফ চাইন 30, তেনেহ'লে নৰ্মেল MG মানে 700 প্লাছ কৰিলোঁ, N ইকুৱেল কিমান পালোগৈ, 800 নিউটন আমি পালোগৈ, ঠিক আছে। তাৰপিছত গৈ আছোঁ আমি, ইফ 1000 droplets of water of surface tension 0.07 Newton per meter having same radius 1 millimeter each combine to form a single drop. In the process, the released surface energy is, তো এতিয়া যদি চাবলৈ যাওঁ সাৰফেস এনাৰ্জি আগতে 1000 ড্ৰপলেটছ, তো 1000 ড্ৰপলেটৰ ভলিউম ইকুৱেল টু এটা ড্ৰপলেটৰ সমান হ'ব ন, 1000 ড্ৰপলেটৰ ভলিউম ইকুৱেল টু V2, সেইখিনি কেলকুলেশ্যন কৰিলোঁ, R ইকুৱেল টু 10R, তো এনাৰ্জি ডিফাৰেঞ্চ ইকুৱেল টু U1 মাইনাছ U2 যদি কৰোঁ, 1 মাইনাছ U2 কৰিলে এইখিনি কেলকুলেশ্যন কৰিলে আমাৰ এনাৰ্জি গৈ পেলাই কিমান আহিবগৈ, 7.92 × 10⁻⁴ জুল আমি পাই যামগৈ, ঠিক আছে। তাৰপিছত গৈ আছোঁ, the pressure of a gas changes linearly with volume from A to B as shown in the figure. If no heat is supplied
to or extracted from the gas, then change in internal energy of the gas will be. তুমি যদি চাবলৈ যাওঁ এতিয়া এইফালে তুমি যদি আমি ভি পাই আছোঁ পাৰ ভলিউম, এইফালে যদি আমি প্ৰেছাৰ পাই আছোঁ, দুইখিনি যদি আমি চাওঁ গ্ৰাফৰ পৰা যদি আমি এৰিয়া লৈ লওঁ, এৰিয়া আমি লৈ ল'লে হৈ গ'লে গোটেই গ্ৰাফটো এৰিয়া লৈ ল'লে হৈ গ'ল। এৰিয়া অফ দ্য পি ভি গ্ৰাফ যদি যাওঁ তো ডান ইকুৱেল টু তোমাৰ মাইনাছত কিমান আহিবগৈ আনচাৰটো -4.5 জুল আমাৰ ওলাই যাবগৈ। তাৰপিছত গৈ আছোঁ নেক্সট ষ্টেটমেণ্ট টাইপ কুৱেশ্যনছ আছে। ষ্টেটমেণ্ট কি দিছে, দ্য বিম অফ ইলেক্ট্ৰন শ্ব' ৱেভ নেচাৰ এণ্ড exhibit interference and diffraction. Okay, and deviation Garmer experimentally verified that wave nature of electrons. So one of the level কি দিছে, so ঠিকে আছে, ইলেক্ট্ৰনে ৱেভ নেচাৰ আৰু ৱেভ নেচাৰটো শ্ব' কৰে আৰু এক্সিবিট ইণ্টাৰফাৰেঞ্চ এণ্ড ডিফ্ৰেকশ্যন। ঠিকে আছে সেইটো। আৰু এই গোটেই আৰু ৱেভ নেচাৰটো কোনে শ্ব' কৰিছিল, ডেভিয়েশ্যন গাৰ্মাৰ এক্সপেৰিমেণ্টে পট কৰিছিলে। তো হয়ো দুইটাই শুদ্ধ আৰু হয় ডেভিয়েশ্যন গাৰ্মাৰে ৱেভ নেচাৰটো শ্ব' কৰিছিলে। গতিকে ৰিজন ইজ কাৰেক্ট ফৰ এছাৰশ্যন। তো অপশ্যন 1 শুদ্ধ আমাৰ। তাৰপিছত নেক্সট গৈ আছোঁ, a free neutron decays into a proton, but a free proton does not decay into neutron. This is because free neutron decays into a proton. Okay, free neutron the proton or decrease হয়, but free proton does not decay into neutron. Proton neutron হ'ব পাৰে বা নিউট্ৰন proton হ'ব পাৰে, but proton neutron হ'ব নোৱাৰে। কিয় নোৱাৰে? কিয় ৰেছ মাছ অফ নিউট্ৰন ইজ গ্ৰেটাৰ দেন দ্য প্ৰটন। ঠিক আছে, গতিকে নিউট্ৰনৰ পৰা প্ৰটন যদি হৈ প্ৰটনৰ পৰা নিউট্ৰন হ'বলৈ হ'লে এক্সট্ৰা মাছখিনি ক'ৰ পৰা আনিব? নোৱাৰে ন, যাৰ কাৰণে ৰেছ মাছ অফ নিউট্ৰন গ্ৰেটাৰ দেন দ্য প্ৰটন। তাৰপিছত নেক্সট আছে same আছে, spherical insulating ball and a spherical metallic ball of same size and mass are dropped from the same height. Choose the correct experiment. কি দিছে, insulating ball দিছে আৰু spherical metallic ball of same size and mass দুইটা same drop from the same height সুধিছে। আৰু insulating ball will reach the earth surface earlier, কোনটো হ'ব? metal ball will reach earth surface, both will reach the earth surface, time taken by them after will be independent সুধিছে। আৰু the insulating ball will reach the earth surface earlier than the metal ball। কিহৰ কাৰণে? কাৰণটো কি হৈছে, in conductor a portion of the gravitational potential energy goes into generating eddy current। তো সেইটো কাৰণে কি হ'ব, ইনচুলেটিং যিটো বল আছে reach the earth earlier than the metal ball। আৰু সেই মেটেল বলটোৰ সেই গ্ৰেভিটেশ্যনৰ খিনিৰ কাৰণে এডি কাৰেণ্টটো প্ৰডিউচ হৈ যাব, সেইকাৰণে শ্ল' হ'ব মুভ কৰাত। তাৰপিছৰ কুৱেশ্যনটো কি দিছে চোৱা, are XL, XC present in resistance, inductive reactance and capacitive reactance. Okay, then which of the following dimensionless? তো এতিয়া XL, XC আৰু চবৰে ছেম ইউনিটে থাকে, ডেট ইজ ওম। গতিকে যদি এইটো ফৰ্মত আহি যায়, এইটোতো তোমাৰ ফৰ্মত থাকিলে ওম স্কোৱাৰ হৈ যাব। এইটো হ'লে ওপৰত ওম, তলত ওম স্কোৱাৰ, পৰা ওম ওলাই আহিব বাহিৰলৈ, তো অপশ্যন 2 হ'ব আমাৰ ডাইমেনশ্যনলেছ। তাৰপিছত দিছে আমাক 100 balls of mass m moving with speed v simultaneously strike a wall normally and reflect it back with same speed in time t second. The total force exerted by the ball on the wall is। তো এটা কথাটো কি হয়, যিটো মাছ m আছে ই গৈ পেলাই ষ্ট্ৰাইক কৰিছে, তাৰপিছত খুন্দা খাই পেলাই সি এফালে ৰিফ্লেক্ট হৈ ওলাই আহিব। ঠিক আছে, দেন চেঞ্জ ইন মমেণ্টাম যদি উলিয়াওঁ, চেঞ্জ মমেণ্টাম সদায় কিমান, এইবিলাক কেছত টুৱাইচ এম ভিয়ে হ'ব। এভাৰেজ ফ'ৰ্চ যদি আমি উলিয়াওঁ, উলিয়াব যাওঁ, ৰেট অফ চেঞ্জ অফ মমেণ্টাম এন ডেল পি বাই টি, আৰু এন ডেল পি বাই টি বুলি কওঁতে সেইমতে ভেলু বহালোঁ 100 টুৱাইচ এম ভি বাই টি,
তাৰ পৰা আমি 2 mv/t পাই যাম হৈছে তাৰ পিছৰ কোৱেশ্চনটো আছে if a source of electromagnetic radiations having power 15 kilowatt produces 10^16 photons per minute the radiations belongs to a part of spectrum is that a p equal to n/t ac by lambda n/t ac by lambda তো 15 × 3 মতে ভ্যালু বহালো ভ্যালু বহোৱাৰ পিছত এইখিনি ক্যালকুলেশন কৰোঁতে আমি গৈ পেলাই কিমান পালোগে lambda equal to 0.0012 angstrom পাই গলোগে ঠিক আছে এইকলৈকে ডাউট নাই তাৰপিছত গৈ আছো which of the following correctly represents the variation of electric potential of a charged spherical conductor of radius r with radial distance from the center so correctly represents variation of potential and radius তো simple potential surface or pura center leke to hoday constant thake tar pura komi goi thake তো 1 to হোৱাৰ chances বেছি হয় 1 to আছে অপশন ঠিক আছে তাৰ পিছৰ কোৱেশ্চনটো আছে যে লিখিছে bar magnet with a magnetic moment 5.0 ampere meter square is placed in parallel position relative to magnetic field of 0.4 tesla the amount of required work done in turning the magnet from parallel to anti-parallel position relative to the field direction is then we suppose w equal to mb cos theta 1 minus cos theta 2 formula then w equal to mb cos theta 0 degree minus cos 180 degree কারণ anti-parallel হয়েছে না parallel to anti-parallel হয়েছে তো 180 degree w equal to twice mb তারপর w কিমান পালোগে 4 joule আমি w পালোগে হৈ আছে ডাউট লগা নাই তাৰপিছত গৈ আছো at a certain depth d below surface of earth value of acceleration due to gravity becomes 4 times that of its value at a height 3r above the earth's surface where capital R is radius of earth the depth d is equal to এতিয়া চোৱা কথাটো যে depth d আমি g equal g1 minus d by r পাইছো similarly যদি আমাক কৈছে depth 3r ওপৰলৈ গুচি যাব 3r ওপৰলৈ যেতিয়া গুচি যাবগে 3r ওপৰলৈ গুচি যোৱাৰ লগে লগে ওপৰত তোমাৰ r due to gravity 4 times বুলি কৈছে এইটো ঠিক আছে তো এইখিনিটো সেমে থাকিল জি ক্যান্সেল গ'ল এইখিনি 4/8 ৰ জায়গা 3 বহিলো 3 times হৈ যাবগে 3r ওপৰত 3r by r মানে কপটা 4 হ'বগে দেন 1/4 আহিব আর d by r equal to 3/4 হয় দেন d equal to কিমান আহিব 3r/4 তেনে হলে 4800 কিলোমিটার এটো আমি আনসার পাই যাম তাৰ পিছত গৈ আছো a rod with circular cross sectional area 2 cm square and length 40 cm is wound uniformly with 400 turns of an insulated wire if a current of 0.4 ampere flows in the wire windings the total magnetic flux produced inside the winding is 4 pi to 10 to the power minus 6 Weber the relative permeability of the rod is চাবলৈ যোৱা তোমাৰ তো ইয়াত তোমাৰ এই ম্যাগনেটিক ফিল্ড ইন দা সলিনয়েড কিমান আছে mu naught mu r ni হৈ আছে তো ম্যাগনেটিক ফ্লাক্স ইকুয়াল টু n va তো phi ইকুয়াল টু যদি আমি চাবলৈ যাওঁ phi b আছে না b ভ্যালু দিয়াত বহাই দিছো আৰু b ভ্যালুটো বহালো তো সেইখিনি ক্যালকুলেশন ভ্যালু পুট কৰিলে হ'ল phi ভ্যালু বাচত n ৰ ভ্যালু mu naught ৰ ভ্যালু mu r ৰ ভ্যালু n ৰ ভ্যালু i ভ্যালু এর ভ্যালু এখিনি পুট কৰিলে আমি গৈ পেলাই mu r কিমান পামগে 5/16 পামগে mu r ৰ ভ্যালু তাৰ পিছৰ কোৱেশ্চনটোত গৈ আছো সেকশন বি ৰ পৰা আছে in a medium the speed of light wave decreases to 0.2 times to its speed in free space the ratio of relative permittivity to the refractive index of the medium is x is to 1 the value of x
কিমান হ'ব এটা সুধিছে আৰু ভেলু দি দিছে গিভেন মাছ এণ্ড মিউ আৰ ফৰ গিভেন মিডিয়ামৰ কাৰণে 1 দিছে ভি ইকুৱেল টু চি বাই এন ফৰ্মুলা এন ইকুৱেল টু ৰিফ্ৰেক্টিভ ইণ্ডেক্স এনৰ ভেলু ওলালোঁ 5 তো মিউ ইকুৱেল এন ইকুৱেল টু তোমাৰ মিউ আৰ ই আৰ সেইমতে ই আৰ ভেলু পুট কৰিলোঁ ই আৰ বাই এন ইকুৱেল টু 5/1 হৈছে এইখিনি আমি উলিয়ালোঁ তাৰপিছত নেক্সট আছে এই সলিড স্ফেয়াৰ অফ মাছ 1 kg rolls without slipping on a plane surface. Its kinetic energy is 7 to 10 minus 3 joule. The speed of the center of mass of the sphere is. So on rolling friction of kinetic energy equal to half mv square plus half I omega square. So here mother kinetic energy equal to হেৰুখিনি বহালো I ভেলু বহালো omega ভেলু বহালো আৰু v স্কয়াৰ গলি কান পালোগে 10 to the minus 2 পালোগে তো ইয়াৰ পৰা v equal to 10 cm/second আমি v ভেলু পালোগে তাৰপিছত গৈ আছো a lift of mass m 500 kg is descending with a speed of 2 meter per second. Its supporting cable begins to slip, thus allowing it to fall with a constant acceleration of 2 meter per second square. The kinetic energy of the lift at the end of fall through a distance of 6 meter will be. তো এতিয়া সো acceleration যদি আমি চাবলৈ যাওঁ acceleration যদি আমি চাবলৈ যাওঁ ইয়াত সো acceleration is constant v square u square plus twice is ভ্যালু বহালে এবাৰ v square লল মানে half m v square ভ্যালু পুট কৰি পেলাই আমি কাইনেটিক এনাৰ্জি কিমান উলিয়াই দিলো 7 কিলো জুল আমাৰ কাইনেটিক এনাৰ্জি ওলাই গ'ল তাৰ পিছৰ কোৱেশ্চনটো চোৱা In a given figure below, a block of mass capital M equal to 490 gram placed on a frictionless table is connected with two springs having same spring constant. If the block is horizontally displaced through x, then the number of complete oscillations it will make in 14 pi seconds will be. So এতিয়া চোৱা time তোমাৰ equal to কিমান আছে time equal to twice root over m by k equal to twice root over m by twice k হয় সেকেন্ডৰ কাৰণে তো t equal to twice by root over m ৰ ভ্যালু পুট কৰিলো 2 into 2 তাৰপৰ আমাৰ t কিমান লবগে 0.7 পাই আমাৰ ওলাই যাবগে t ৰ ভ্যালু তো in 14 সেকেন্ড তোমাৰ 14 pi by 0.7 equal to কিমান পাই আছো 20 তো গৈ আছো an inductor of 0.5 millihenry, a capacitor of 20 microfarad and resistance of 20 ohm are connected in series with a 220 volt AC source. If the current is in phase with EMF, the amplitude of current of the circuit is root over x a. The value of x is so etia soa current is in phase with EMF, hence circuit is at resonance. So IRMS কিমান হ'ব VRMS by R formula, then VRMS ওলাই RMS ওলাই যাব I not হে লাগে আমাক ঠিক আছে amplitude current বিচাৰে মানে maximum current লাগে I not তো root over 2 IRMS ভ্যালু পুট কৰিলো root over 242 ampere গতিকে ইয়াত ভ্যালু যি root over x ৰ জায়গাত আমি root over 242 পাইছো আনসাৰ তাৰ পিছত গৈ আছো the speed of a swimmer is 4 km/h in still water. If swimmer makes his stroke normal to the flow of river with 1 kilometer, he reaches a point 750 millimeter down the stream on the opposite bank. The bank of the river water is. তো এটা কথাটো কি হৈ আছে সুইমাৰ জনৰ স্পীড দি দিছে 4 km/h আৰু সুইমাৰ মেক্স হিজ ষ্ট্ৰোক নৰ্মেল টু দ্য ফ্লো ৰিভাৰটোৰ উইথ দি দিছে এইটো 1 কিলোমিটাৰ আৰু সি ইয়াৰ পৰা গৈ এখন জেগাত 750 মিটাৰ দূৰত পাইছেগে তো আমাক সুধিছে স্পীড অফ দ্য ৰিভাৰ ৱাটাৰ তো ৰিভাৰ ৱাটাৰ ভেলোচিটি মানে ইউটো কিমান লাগে তো এতিয়া টাইমটো ইয়াৰ পৰা গৈ পাওঁতে ভেলোচিটি যদি 4 এ গৈছে ডিসটেন্স বাই ভেলোচিটি মানে 1/4 হ'ব তো ড্ৰিফ্ট ইকুৱেল টু কিমান আছে u ইনটু t তো ড্ৰিফ্ট টু u ইনটু t বুলি ক'লে 750 বাই ইমান ড্ৰিফ্ট আছে 750 মিলিমিটাৰ তাৰপিছত u মানে u আছে টাইম ইটো দিছে তাৰ পৰা u কিমান ওলাই গ'ল 3 km/h ওলাই গ'ল তাৰপিছত 27 নম্বৰ কোৱেশ্চনটো আছে for hydrogen atom lambda 1 and lambda 2 wavelength corresponding to transition 1 and 2
respectively as shown in the figure. The ratio of lambda 1 and lambda 2. এইটো questions প্ৰায় আহি আছে তো প্ৰথম ইয়াৰ পৰা ইয়ালে যেটো এক্সেল ডিস্টেন্স আহিছে 3 পৰা 1 হলে 3 পৰা 1 হলে এটা আহিছে হেতু ট্ৰানজিশন 1 হেতু কাৰণে lambda 1 আৰু 2 পৰা 1 হলে হতু lambda 2 এতিয়া 1 by lambda 1 ৰ কাৰণে এক্সপ্ৰেছন উলিয়ালো আকৌ তেনেকে 1 by lambda 2 ৰ কাৰণে এক্সপ্ৰেছন উলিয়ালো দুইটা ৰেশিও উলিয়ালো 27/32 হৈছে তাছত next to go aso two identical cells when connected either in parallel or in series gives same current in an external resistance 5 ohm. The internal resistance of each cell will be to internal resistance of each cell internal resistance of each cell itia sonto duta to identical cell connected in cell duta hodise তো এইটো এটা সার্কিট দিছে প্যারালাল এইটো এটা দিছে সিরিজ দিছে ঠিক আছে আমাক এটা ইন্টারনাল রেজিস্ট্যান্স দিছে তো এতিয়া আমি যদি প্যারালালটো চাও প্যারালালটো চালে r/2 আৰু সিরিজটো চালে টুৱাইস r দেন ইকুইভ্যালেন্ট যদি উলিয়াই দিও ইকুইভ্যালেন্ট যদি উলিয়াও এই ইকুইভ্যালেন্ট যদি আমি ইএমএফ ইকুইভ্যালেন্ট ফালৰ পৰা চাবলৈ যাও তো ই ইকুইভ্যালেন্ট ইকুয়াল টু r/2 ফালে r e/r plus e/r ইকুয়াল টু e হৈ আছে তাৰ পৰা ই ইকুইভ্যালেন্ট মানে টুৱাইস twice এটা যদি আমি twice পাউন্ড i1 যদি এক্সপ্রেশন লিও i2 যদি এক্সপ্রেশন লিও তো i1 ইকুয়াল টু i2 যদি হয় তাহলে r ইকুয়াল কিমান আহিবগে 5 ওহম আহিবগে কারণ বাই কোয়েশ্চন দুইটাৰে কারেন্ট সেম বুলি কৈছে ঠিক আছে তাৰ পিছৰ কোয়েশ্চনটো আছে এক্সপ্রেশনস of electric field is given by d দিছে electric flux of the cube of the side of 20 cm when placed electric field মান तो 20 cm साइड इलेक्ट्रिक फील्ड लगे गुटी इलेक्ट्रिक फील्ड खन दिसे आई के हेलो गया इलेक्ट्रिक फील्ड खन एफाला जाव इलेक्ट्रिक फील्ड खन एफाला যদি যায় ইলেক্ট্রিক ফিল্ড খনৰ কাৰণে যদি আমি চাও তোমাৰ টপ বটন ফ্ৰম যিমানে নকোৱা সবতে তোমাৰ 0 থাকিব ঠিক আছে তেনেহলে আমি অকল পামগে ইলেক্ট্রিক ফিল্ড যদি আমি পাও along কোনটো ডাইৰেকশনত পাম a b e f এইখনতে পাম এই চাপছনতে পাম কাৰণ ইলেক্ট্রিক ফিল্ডখন এফালে যাব না এনেকে দেন এৰিয়াৰ পাৰপেন্ডিকুলাৰ যাব লাগিব এৰিয়া পাৰপেন্ডিকুলাৰ এখন ফিল্ডতে যাব তেনে ক্ষেত্ৰত আমি তাৰ পৰা ই উলিয়ালো তো ফ্লাক্স ইকুৱেল টু ই ইনটু a তো তাৰ পৰা ই ইনটু a কৰি পেলাই আমি ওলাই যাবগে আমাৰ 640 ভোল্ট সেন্টিমিটাৰ ওলাই যাব তাৰ পিছৰ কোৱেশ্চনটোত কি আছে সোৱা এ থিন ৰড দিছে a thin rod having length L দিছে হনে and cross-sectional area দি দিছে is suspended vertically from one end. The rod is cooled from 21 degree to 160 degree. After cooling, a mass M is attached at the lower end of the rod such that the length of the rod again becomes 1 meter. Young's modulus and coefficient of linear expansion of rod are 2 into 10⁻11 Newton per meter square and 2 into 10⁻5 per Kelvin respectively. The value of M is so y equal to given as Fl by E del L. So F equal to y del L by L. So F equal to value put কৰিলো mg ললো তাৰ পৰা m ৰ ভ্যালু খিনি গুটেখিনি পুট কৰি পেলাই m equal to কিমান পালোগে আমি 60 kg আমি m ৰ ভ্যালু পালোগে ঠিক আছে এদিকে আজি অলৰেডি গুটে পেপাৰখন সলভ কৰি দিয়া হল আজি আমি 31 জানুৱাৰী যেটো Shift-1 আছিল Shift-1 ৰ যিখন JEE মেইনছৰ আছিল তাৰ যিখিনি ফিজিক্সৰ কোৱেশ্চন আছিল সেইখিনি মই সলভ কৰি দিলো obviously JEE মেইনছৰ এটা খতম হৈছে কিন্তু তোমাৰ NEET এক্সাম আছে CUET এক্সাম আছে CEE এক্সামছ আছে বা নেক্সট ইয়াৰ কাৰণে যি সকল ল'ৰা-ছোৱালী প্ৰিপাৰেচন কৰি আছে গোটেইখিনিৰ কাৰণে এই কোৱেশ্চনছ খিনি সলিউশন খিনি এটলিষ্ট হেল্পফুল হৈ উঠিব ঠিক আছে গতিকে আশা কৰো নগাঁৱত থাকি নগাঁৱত পঢ়ি অসম তথা ভাৰতৰ ভিতৰত সফল হোৱাৰ আমি যি সপোন দেখিছো সেই সপোন যাতে মানে সকলোৰে পুৰা হয় তাৰে কামনাৰে আজি ভিডিঅ'টো মই ইয়াতে ৰাখিছো ধন্যবাদ